কাইলৈ ঘোষণা হব লোকসভা নির্বাচনৰ দিন। পুনৰ কৈছো ডাঙৰ খবৰ এই মুহূৰ্তত লোকসভা নির্বাচনৰ দিন কাইলৈ ঘোষণা হব। কাইলৈ বিয়লি 3 বজাত নির্বাচন আয়োগৰ সংবাদমেলৰ আয়োজন কৰা হৈছে আৰু সেইখন সংবাদমেলতে ঘোষণা কৰা হব নির্বাচনৰ দিন। কাইলৈ ঘোষণা হব লোকসভা নির্বাচনৰ দিন আৰু কাইলৈ বিয়লি 3 বজাত নির্বাচন আয়োগৰ সংবাদমেল আছে, সেই সংবাদমেলতে নির্বাচনৰ দিন ঘোষণা কৰা হব। অসমৰ বেলিকা কেইটা পৰ্যায়ত হয় অৱশ্যে বিশেষকৈ জানিব পৰা মতে যি যোজা চলিছে নির্বাচনৰ যি তাৰিখ সেয়া বিহুৰ পূৰ্বে আচলতে হ'ব বুলি অনুমান কৰা হৈছে আৰু বহাগ বিহুৰ পূৰ্বে সেই নির্বাচন অনুষ্ঠিত হোৱাৰ দিন আচলতে ধাৰ্য কৰা হৈছে আৰু সমান্তৰালকৈ 8 বা 9 এপ্ৰিলত হয়তো নির্বাচন অনুষ্ঠিত হ'ব পাৰে। এই মুহূৰ্তত ডাঙৰ খবৰ কাইলৈ ঘোষণা হ'ব লোকসভা নির্বাচনৰ দিন। আৰু এই মুহূৰ্তত আমি নিউজ ৰুমৰ পৰা সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে। বিজু কুমাৰ ডেকা, যিকোনো মুহূৰ্ততে নিৰ্বাচনৰ দিন ঘোষণা হৈ যাব পাৰে আৰু কাইলৈ 3 বজাত যিহেতু সংবাদমেল আছে, দুয়োগৰাকী নিৰ্বাচন আয়ুক্তৰো পদ পূৰণ হোৱাৰ তাৰপিছত এতিয়া অপেক্ষা কাইলৈ 3 বজালৈ নিৰ্বাচনৰ দিন ঘোষণা হ'ব। আমি পূৰ্বতে কৈ আছিলো যে 16 তাৰিখে আবেলি নহলে 17 তাৰিখে আগবেলাৰ ভিতৰত দেশৰ নিৰ্বাচন আয়োগে 18 সংখ্যক লোকসভা নিৰ্বাচনৰ সূচী ঘোষণা কৰিব আৰু সেই হিচাপতে আমাৰ নিউজ 18ৰ বাতৰি সত্যসিদ্ধ হিচাপে প্ৰমাণিত হ'বলৈ গৈ আছে। আৰু ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগৰ মুখপাত্ৰৰ তৰফৰ পৰা এটা কথা স্পষ্ট কৰা হৈছে যে সাধাৰণ নিৰ্বাচন অৰ্থাৎ লোকসভা নিৰ্বাচনৰ সূচী সন্দৰ্ভত অহা কাইলৈ বিয়লি 3 বজাত এক সংবাদমেল আয়োজন কৰা হৈছে আৰু সেই সংবাদমেলতে 18 সংখ্যক লোকসভাৰ সূচী ঘোষণা কৰা হ'ব। অৰ্থাৎ তাৰ লগতে যি 2-3খন ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব সেই সন্দৰ্ভতো এই সংবাদমেলত সবিস্তাৰে উল্লেখ কৰা হ'ব। দেশৰ নিৰ্বাচন আয়োগৰ মুখপাত্ৰৰ তৰফৰ পৰা এই কথা স্পষ্ট কৰা হৈছে যে অহা কাইলৈ বিয়লি 3 বজাত দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত আৰু দুগৰাকী আয়ুক্তই একেলগে যৌথ হৈ এক সংবাদমেল আয়োজন কৰিব আৰু সেই সংবাদমেলতেই 18 সংখ্যক দেশৰ লোকসভা নিৰ্বাচনৰ সূচী সেই ঘোষণা কৰিব। আৰু আশা কৰা হৈছে যে অসম চৰকাৰৰ তৰফৰ পৰা দেশৰ নিৰ্বাচন আয়োগক অসমত লোকসভাৰ নিৰ্বাচন বহাগ বিহুৰ পূৰ্বে অনুষ্ঠিত কৰাৰ বাবে আহ্বান জনোৱা হৈছিল আৰু অনুৰোধ জনোৱা হৈছিল আৰু অসম চৰকাৰৰ পৰা পৰামৰ্শ দিয়া হৈছিল দেশৰ নিৰ্বাচন আয়োগক যাতে অসমত এইবেলি এটা পৰ্যায়তে বহাগ বিহুৰ পূৰ্বেই লোকসভা নিৰ্বাচন অনুষ্ঠিত 14টা সমষ্টিত কৰা হ'ব। বিহুৰ পূৰ্বে বিজু কুমাৰ ডেকা, বিহুৰ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত হলে কিমান সম্ভাৱনা আছে যে এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব? বিগত বৰ্ষসমূহত বা বিগত নিৰ্বাচনসমূহত আমি দেখিছিলো যে অসমত 2টা পৰ্যায় বা 3টা পৰ্যায়তো নিৰ্বাচন অনুষ্ঠিত হৈছে। এইবেলি পৰিস্থিতি কেনেকুৱা বা কিমান সম্ভাৱনা আছে যে এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে? হয়, বিগত লোকসভা নিৰ্বাচন 17 সংখ্যক লোকসভা নিৰ্বাচন 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল আৰু এইবেলি পৰিৱেশ আৰু পৰিস্থিতি সম্পূৰ্ণ সুকীয়া যে অসমত যিসমূহ হিংসাত্মক কাণ্ড সংঘটিত কৰিছিল বিভিন্ন উগ্ৰবাদী সংগঠন বিদ্ৰোহী সংগঠন সেইসমূহৰ গৰিষ্ঠ সংখ্যকে এটা সংগঠনক বাদ দি বাকী গৰিষ্ঠ আটাইসমূহ সংগঠন ইতিমধ্যে মূলসুঁতিলৈ ঘূৰি আহিল। ফলত অসমৰ আইন শৃংখলাজনিত পৰিস্থিতি প্ৰায় শান্ত। এই মুহূৰ্তত আলফা স্বাধীন পৰেশ বৰুৱা নেতৃত্বাধীন গোটটোহে তেওঁলোকৰ সংগ্ৰাম অব্যাহত ৰাখিছে, বাকী আটাইবোৰ বিদ্ৰোহী সংগঠন মূলসুঁতিলৈ ঘূৰি আহিল। ফলত অসমৰ আইন শৃংখলা পৰিস্থিতি বৰ্তমান শান্ত। এনে প্ৰেক্ষাপটত নিৰ্বাচন অনুষ্ঠিত কৰাত এটা পৰ্যায়তে 14টা সমষ্টিত ইয়াত এটা কোনো ডাঙৰ আহুকাল বা কোনো পৰিৱেশ পৰিস্থিতি নাই এনেকুৱা তেনেধৰণৰ নহ'ব বুলি আশা কৰা হৈছে আৰু সেই হিচাপতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে নিৰ্বাচন আয়োগক পৰামৰ্শ যে এইবেলি লোকসভা নিৰ্বাচন এটা পৰ্যায়ত অনুষ্ঠিত কৰাত কোনো অসুবিধাৰ সৃষ্টি নহয়, অসম চৰকাৰ এই ক্ষেত্ৰত সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত সক্ষম বুলি তেওঁলোকে এক প্ৰতিবেদন দিছে আৰু সেই হিচাপত খুব সম্ভৱতঃ বহাগ বিহুৰ পূৰ্বে 8 এপ্ৰিল নহ'লে 9 এপ্ৰিলত খুব সম্ভৱতঃ অসমত এটা পৰ্যায়তে 14টা সমষ্টিত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। কিন্তু অহা কাইলৈ 3 বজালৈকে আমি ৰ'ব লাগিব। 3 বজাত দেশৰ নিৰ্বাচন আয়োগ পূৰ্ণাংগ নিৰ্বাচন আয়োগ একেলগে সংবাদমেল সম্বোধন কৰিব আৰু অপেক্ষা যে 3 বজালৈকে আৰু আমি যিধৰণে কৈ আহিছিলোঁ বিজু কুমাৰ ডেকা যে 16 বা 17 তাৰিখৰ পুৱা নিৰ্বাচন অনুষ্ঠিত হ'ব কেতিয়া সেয়া নিৰ্বাচন আয়োগে ঘোষণা কৰিব পাৰে
আৰু সেই অনুসৰিয়ে কাইলৈ যিখন তিনি বজাৰ সংবাদমেল সেই সংবাদমেললৈ থাকিব অপেক্ষা কিন্তু সমগ্ৰ দেশৰ নিৰ্বাচনৰ যি পৰ্যায় সেয়া কেতিয়াৰ পৰা কেতিয়ালৈকে হোৱাৰ সম্ভাৱনা আছে নিশ্চয়কৈ অসমত যিহেতু ৰাজ্য চৰকাৰৰ ফালৰ পৰাও আচলতে অনুৰোধ এটা কৰা হৈছে যে বিহুৰ পূৰ্বে নিৰ্বাচন যাতে অনুষ্ঠিত হয় কিন্তু বাকীসমূহ ৰাজ্যত কিমান আচলতে গোটেই এপ্ৰিল মাহ জুৰি নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে বা নিৰ্বাচনৰ দিন বিহুৰ পিছত বা বহাগৰ পিছতো ধাৰ্য কৰাৰ পূৰ্ণ সম্ভাৱনা কিমান আছে হয় সমগ্র দেশত খুব সম্ভবত ছয়ৰ পৰা সাত নহলে আঠ আঠটা পৰ্যায়ৰ ভিতৰত সাত আঠৰ ভিতৰত আঠটা পৰ্যায়ৰ ভিতৰত সমগ্ৰ দেশৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে এক ব্লু প্ৰিণ্ট দেশৰ নিৰ্বাচন আয়োগে ইতিমধ্যে প্ৰস্তুত কৰিছে আৰু সেই হিচাপতে অহাকালি দিনটোত তিনি বজাত যি তিনিজনীয়া পূৰ্ণাংগ বিচাৰ পূৰ্ণাংগ নিৰ্বাচন আয়োগ দুজন দুগৰাকীক যোৱাকালি নিযুক্তি প্ৰদান কৰা হৈছে যি দুগৰাকী পদ খালী হৈ আছিল নিৰ্বাচন আয়ুক্তৰ সেই দুগৰাকীক নিযুক্তি দিয়াৰ পাছত এই কথা দেশৰ নিৰ্বাচন আয়ুক্তৰ মুখপাত্ৰৰ তৰফৰ পৰা সদৰি কৰা হৈছে আৰু আশা কৰা হৈছে অসমত এটা পৰ্যায়তে বহাগ বিহুৰ পূৰ্বে আৰু সমগ্ৰ দেশত সাতৰ পৰা আঠটা পৰ্যায়ত 553টা সমষ্টি লোকসভাৰ সমষ্টিসমূহৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে এক বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু তিনি বজালৈকে আমি অহাকাইলৈ তিনি বজালৈকে আমি অপেক্ষা কৰিব লাগিব সমান্তৰালকৈ নিৰাপত্তা ব্যৱস্থাও এইকেইটা দিনৰ ভিতৰতে অধিক কটকটীয়া কৰি তোলা হ'ব নিৰ্বাচন কেন্দ্ৰিক যিখিনি আচলতে নিৰাপত্তাৰ প্ৰয়োজন সেয়াও মোতায়ন কৰাৰ বাবে সম্পূৰ্ণৰূপে যুঁজা চলিব বিজু কুমাৰ ডেকা ডেফিনেটলি ইতিমধ্যে আচলতে দেশৰ প্ৰতিখন ৰাজ্য কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহলৈকে যোৱা দুই তিনি মাহৰ পূৰ্বৰে পৰা দেশৰ নিৰ্বাচন আয়োগৰ তৰফৰ পৰা কেতবোৰ নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল পৰামৰ্শ আগবঢ়োৱা হৈছিল আৰু সেই হিচাপত দেশৰ আটাইসমূহ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যসমূহে 18 সংখ্যক লোকসভা নিৰ্বাচনৰ বাবে ব্যাপক প্ৰস্তুতি ইতিমধ্যে সাজু কৰি তুলিছে আৰু সেই হিচাপত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ আন 7খন ৰাজ্যও এই হিচাপতে নিৰ্বাচনৰ বাবে সাজু হৈছে প্ৰস্তুতি সম্পন্ন কৰি তুলিছে আৰু যিসমূহ স্পৰ্শকাতৰ অঞ্চল সেই স্পৰ্শকাতৰ অঞ্চল ৰাজ্য বা স্থানসমূহলৈকে ইতিমধ্যে অতিৰিক্ত নিৰাপত্তা বাহিনী কেনেদৰে কিমান পৰ্যায়ত কিমানটা বেটেলিয়ন মোতায়ন কৰা হ'ব সেই বিষয় লৈ পেলাই ইতিমধ্যে প্ৰতিবেদন দাখিল কৰা হৈছে কেন্দ্ৰৰ ওচৰত নিৰ্বাচন আয়োগৰ ওচৰত আৰু সেই হিচাপে নিৰ্বাচন আয়োগৰ পৰামৰ্শৰ মতে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সেই স্থানসমূহত নিৰাপত্তা বাহিনী মোতায়ন কৰিব কিন্তু অসমৰ পৰিৱেশ পৰিস্থিতি সেই 90ৰ দশকৰ পৰা যোৱা 10 বছৰ পূৰ্বলৈকে যেনেধৰণৰ আছিল সেইটো সম্পূৰ্ণকৈ পৃথক হৈছে তাৰ পৰিপ্ৰেক্ষিততে পূৰ্ণ সম্ভাৱনা আছে যে এইবাৰ এটা পৰ্যায়তে নিৰ্বাচন অনুষ্ঠিত ৰাজ্যত হ'ব পাৰে আৰু সেয়া বিহুৰ পূৰ্বেই হ'ব পাৰে বিহুৰ পূৰ্বেই দিন আচলতে নিৰ্ধাৰণ কৰা হ'ব পাৰে দেখা যাব আৰু কাইলৈ তিনি বজালৈকে সংবাদমেললৈকে ইলেকশ্যন কমিশ্যনৰ সংবাদমেললৈকে অপেক্ষা বিজু কুমাৰ ডেকা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি সম্পূৰ্ণৰূপে জনালে আৰু কাইলৈ বিয়লি তিনি বজাত নিৰ্বাচন আয়োগৰ সংবাদমেলৰ আয়োজন কৰা হৈছে অৰ্থাৎ কাইলৈ ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ দিন আমি দৰ্শকক জনাই আছিলোঁ যে যিধৰণৰ ভিতৰুৱা খবৰ বা যিধৰণে আচলতে আমি তথ্য পাতি বা যিধৰণে কথাখিনি আমি লাভ কৰি আছিলোঁ যে 16 তাৰিখে বা 17 তাৰিখে নিৰ্বাচন অনুষ্ঠিত কেতিয়া হ'ব সেয়া ঘোষণা কৰা হ'ব আৰু সেই অনুসৰিয়েই নিৰ্বাচন ঘোষণাৰ বাবে সংবাদমেলৰ ইলেকশ্যন কমিশ্যনে নিৰ্বাচন আয়োগে আয়োজন কৰিছে কাইলৈ বিয়লি তিনি বজাত খবৰধাৰা অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ